lakhimpur pothali paharar সমীপৰ কাছমাৰীত 15 নং ৰাষ্ট্ৰীয় ঘাইপথত নিমিষতে জলি সাৰখাৰ হৈছে বয়লাৰৰ পোৱালি সহ সৰবৰাহ কৰা এখন পিকআপ বাহনখনত থকা 5 লক্ষাধিক টকাৰ বয়লাৰৰ পোৱালি ভস্মীভূত হয় বিহপুৰীয়াৰ পৰা অগ্নিনিৰ্বাপক বাহিনী এখন বাহনে জুই নিয়ন্ত্ৰণ কৰে যদি বাহনখন ভস্মীভূত হয় সৌভাগ্যক্ৰমে গাড়ীখনৰ চালক হেণ্ডিমেনে জপিয়াই প্ৰাণ Himachal Pradesh ruষ্ট প্ৰকৃতি কুল্লু ডাৱৰ বিস্ফোৰণৰ পিছতে ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হয় কুল্লু কাংৰাৰ লগতে কেবাটাও অঞ্চলত প্ৰকৃতিয়ে ললে ভয়ংকৰ ৰূপ বানৰৰ কবলত পৰি কাংৰা জিলাত প্ৰাণ হেৰুৱাইছিল দুজন লোকে এতিয়াও সন্ধানহীন হৈ আছে বহু লোক ক্ষতিগ্ৰস্ত হৈছে কুল্লু কাংৰাৰ লগতে বিস্তীৰ্ণ অঞ্চল পাহাৰৰ পৰা নামি অহা বোকা পানীত পুত গৈছে বাঘপথ ঘৰ দুৱাৰ সকলো ভাঙি চুৰমাৰ হৈছে কেবাটাও পৰিয়ালৰ বাসগৃহ তথা অনুষ্ঠান প্ৰতিষ্ঠান বানৰ কোবাল ফুটত উঠি গৈছে কেবাখনো বাহন তথা ঘৰ দুৱাৰ ক্ষতিগ্ৰস্ত হৈছে জৰুৰীকালীন তথা উদ্ধাৰকাৰী দলৰ বাহন বাঘপথ বোকাৰে ভৰি পৰাত ব্যাহত হৈ পৰিছে যাতায়াত ব্যৱস্থা কেমেৰাত বন্দী হৈছিল পাহাৰৰ পৰা বোকা পানী নামি অহাৰ শিহৰণকাৰী দৃশ্য ডাৱৰ বিস্ফোৰণৰ পিছতে ক্ষিপ্ৰতাৰে চলিছে উদ্ধাৰ অভিযান यहाँ सबसे पहले यहाँ ऊपर रूपीरला एक वाटरफॉल है वहाँ पे एक लास्ट घर था वहाँ से पीछे अपना बादल फटा फिर बादल के साथ साथ ऊपर 3 आदमी और प्लस 4 घर वो अपना सीधे चले गए बह गए और उसके बाद पानी का प्रेशर इतना है ये आपका 1 मेगावाट का प्रोजेक्ट था ये पूरा अपना डूब चुका है खत्म हो चुका है और इधर से ये एनएचपीसी का प्रोजेक्ट ये पावर हाउस इनका टोटल बंद है शट हो चुका है और हमारी एनडीआरएफ की टीम यहाँ आ रखी है हमें सूचना मिली थी कि 3 लोग जो है मिसिंग है अभी हम असिस्ट करते हैं एरिया को उसके बाद जैसा भी होगा उसका जैसे इन्फॉर्मेशन हमको मिलेगी सीन चेक करने के बाद हम पता चलता है हमारी एक टीम है सर यहाँ पूरी की पूरी एनडीआरएफ की टीम डिप्लॉय है और फील्ड इक्विप टीम उससे और उसके बाद अभी एरिया को असिस्ट करेंगे सर हम और तभी जाके आगे के बारे में जानकारी पता चल पाएगा মহানগৰীত ৰাইজৰ ৰুখৰ বলি সানমাৰী আৰক্ষী এটা চুৰক আটক কৰিবলৈ গৈ ৰুখৰ বলি হল আৰক্ষী সানমাৰী আৰক্ষী বাহন আবদ্ধ কৰি আক্ৰমণ কৰিলে একাংশ লোকে 200ৰো অধিক লোকে আক্ৰমণ কৰিলে সানমাৰী আৰক্ষী আক্ৰমণত আঘাতপ্ৰাপ্ত এগৰাকী এছআই সহ দুগৰাকী আৰক্ষী ঘটনা অনুসৰি বামুনিমৈ নামৰ কলনী বজাৰত ৰাইজে আটক কৰিছিল এটা চুৰ আৰু চুৰটোক আৰক্ষীক গতাই দিবলৈ বিচৰা নাছিল একাংশ লোকে আৰক্ষীৰ সন্মুখতে চুৰটোক বৰ্বৰভাৱে প্ৰহাৰ কৰিছিল লোকসকলে কিন্তু আৰক্ষীয়ে চুৰটোক প্ৰহাৰ কৰাত দিছিল বাধা আৰু চুৰটোক আক্ৰমণ কৰিবলৈ নাপায় আৰক্ষীকে আক্ৰমণ কৰে একাংশ লোকে ইমানেই নহয় আৰক্ষীৰ বাহনো আবদ্ধ কৰে উত্তেজিত লোকসকলে আৰক্ষীলৈ শিলগুটি দলিয়াই আক্ৰমণ কৰে একাংশ লোকে ঘটনা সন্দৰ্ভত আৰক্ষী আটক কৰিছে শ্যাম গুপ্তা সহ দুজন লোকক মই জাষ্ট আহিছোঁ ৰাতিপুৱা গম পাইছোঁ যে কিবা এটা প্ৰব্লেম হৈছে সেই প্ৰব্লেমটো শুনা পাইহে মই জাষ্ট ইয়াত আহিছোঁ খবৰটো মানে কিবা মাৰপিট লাগিছে মাৰপিট লাগাতে মই শুনা পাইছোঁ যে কিয় বা লাগিলে মই কৈছোঁ বোলো মোৰ লগৰ ফ্ৰেণ্ডকেইটাও আছে মই সেইটো গমেই পোৱা নাই মই আহি পেলাই সেই গম পাইছোঁ এতিয়া কিবা মাৰপিট লাগিছে কিহৰ কাৰণে লাগিছে সেইটোৱে আমি নাজানো জাষ্ট আহিছোঁ আৰু আমাৰ বাইদেউ এজন আছে আমাৰ ইয়াৰে অচি বাইদেউ আমাৰ চিনাকি হয় মই কৈছোঁ যে বাইদেউ এনেকৈ কিবা প্ৰব্লেম হৈছে মই শুনা পাইছোঁ মই সেইকাৰণে খবৰটো ল'বৰ কাৰণে আহিছোঁ জাষ্ট সেইটোৱে আৰু बाजार में हुआ क्या हुआ था बाजार में क्या सुना है सुना है कि कोई 5 गो लड़का आया था लोग जो है कि छत का ऊपर चढ़ करके ये करने को कोशिश जलाने का कोशिश कर रहा था लोग तो उसमें मतलब सब पब्लिक जमा हो गया था वहाँ में हाँ तो अपना पुलिस गया पुलिस लोग मार के खेदना शुरू किया हाँ यही तो हम सुना है और घर में आया मतलब कोई आदमी ने अब उस समय हम थे नहीं उस समय हम घर में ही थे घर में 1 घंटा के बाद पुलिस आया उठा के बड़ा वाला लड़का को ले आया ৰাজ কুশৱাহাৰ ঘৰত মেঘালয় এছআইটিৰ অভিযান ৰাজৰ ঘৰৰ পৰা উদ্ধাৰ হৈছে এটা পিস্তলটো ৰাজে কেতিয়া আৰু কিয় কিনিছিল সেয়া এতিয়াও পোহৰলৈ অহা নাই ইতিমধ্যে মেঘালয়ৰ এছআইটিয়ে জব্দ কৰিছে পিস্তলটো উত্তৰ প্ৰদেশৰ গাজীপুৰত আৰক্ষীয়ে চলাইছিল ৰাজ কুশৱাহাৰ ঘৰত অভিযান
আজি শিলঙলৈ অনা হল ৰাজা ৰঘুবংশী হত্যাকাণ্ডত জড়িত আন 3 অভিযুক্ত লোকেন্দ্ৰ সিং টোমৰ, সাইলম জেমছ আৰু বলবীৰ আহিৰবাৰ। মঙলবাৰে ইন্দ্ৰৰ 3 অভিযুক্ত ক্ৰমে লোকেন্দ্ৰ সিং টোমৰ, সাইলম জেমছ আৰু বলবীৰ আহিৰবাৰক গ্ৰেপ্তাৰ কৰিছিল মেঘালয় আৰক্ষীয়ে। লোকেন্দ্ৰ সিং টোমৰে ৰাজা হত্যাকাণ্ডৰ তথ্য প্ৰমাণ নষ্ট কৰাৰ লগতে জ্বলাই দিছিল ৰাজা ৰঘুবংশীৰ মোবাইল ফোন। লোকেন্দ্ৰ সিং টোমৰ ইন্দোৰৰ হীৰাবাগ কলনীৰ ফ্লেটৰ গৰাকী। মঙলবাৰে মধ্যপ্ৰদেশৰ দেৱাস জিলাৰ পৰা গ্ৰেপ্তাৰ কৰিছিল প্ৰপাৰ্টি ডিলাৰ সাইলম জেমছক। আনহাতে দেৱাস জিলাৰ অশোক নগৰৰ পৰা গ্ৰেপ্তাৰ কৰিছিল ফ্লেটটোৰ নিৰাপত্তাৰক্ষী বলবীৰ আহিৰবাৰক। ৰাজা হত্যাকাণ্ডৰ প্ৰমাণ নষ্ট কৰাত লোকেন্দ্ৰ সিং টোমাৰক সহযোগ কৰিছিল বন্ধু সাইলম জেমছ আৰু নিৰাপত্তাৰক্ষী বলবীৰ আহিৰবাৰে। সামগুৰিৰ গেৰুৱা গাঁৱত ভূমিকেন্দ্ৰিক সংঘাত। এডোখৰ ভূমিক লৈ দুটা পৰিয়ালৰ মাজত দা লাঠি লৈ মাৰপিট। দুটা ফৈদৰ সংঘাতত আহত হৈছে পুৰুষ মহিলাসহ কেইবাজনো লোক। প্ৰায় 18 বছৰ ধৰি দখল কৰি অহা এডোখৰ ভূমিক কেন্দ্ৰ কৰিয়ে সৃষ্টি হৈছে মাৰপিটৰ ঘটনা। সাদ্দাম হুছেইন নামৰ লোকজনৰ পিতৃয়ে 2008 চনত কিনি থোৱা মাটিত মাইনুল হক নামৰ লোকজনৰ পৰিয়ালে অবৈধভাৱে দখল কৰি অহাৰ অভিযোগ। সাদ্দাম হুছেইনৰ পৰিয়ালে ঘৰ নিৰ্মাণ কৰিবলৈ লোৱাৰ সময়তে সংঘটিত কৰিছে মাৰপিটৰ ঘটনা। ভয়ংকৰ মাৰপিটৰ পিছতে খাটুৱাল আৰক্ষী থানাত দুয়োটা পৰিয়ালে দাখিল কৰিছে এজাহাৰ। আজি আপোনাৰ ঘটনাটো হৈছে এই যে যিটো মাটিটো, এই মাটিটো মোৰ ববাই কিনি থৈছে 2008 চনত। 8 চনত কিনি নামজাৰি অলৰেডি আমাৰ ডকুমেণ্টছ ক্লিয়াৰ আছে। এই মাটিটো কি কৰিছে, এই গুণ্ডা কেইটামানে সিহঁতে জোৰ জবস্তি দখল খাই আছে। তেতিয়া আমি মানুহ পঠিয়াইছো তাহাঁতৰ ওচৰত যে বস্তুটো সিহঁতে দখল খাই আছে, গতিকে বস্তুটো মিলাপ্ৰীতি হৈ যাওক। কিমান বছৰ ধৰি তেওঁলোকে ইয়াত আছে? তেওঁলোকে মুঠতে আমি যেতিয়াৰ পৰা কিনিছো আমাক দখল দিয়াই নাই। দখল দিয়া নাই মানে তেতিয়া কংগ্ৰেছ চৰকাৰ আছিল। কংগ্ৰেছ চৰকাৰ দিনক আমাক পাত্তা নিদিয়ে। যেতিয়া পাত্তা নিদিয়ে আৰু সিহঁতৰ মানে জোৰ জবস্তি লাখতি আছে সিহঁতৰ ভাই ককাই ঢেৰ, আমাক মানে আহিবই নিদিয়ে ইয়াত মাটিত। মাৰপিট কৰিছে। আপোনালোকে চাওক, এয়া মোক মাৰি পেলাই এই হাতখন চাওক কি কৰিছে। মোৰ ভাইটিটোক মাৰিছে। মহানগৰীত শীঘ্ৰে মুকলি হ'ব আৰু এটা অত্যাধুনিক প্ৰকল্প। ব্ৰহ্মপুত্ৰ নদীমুখ সৌন্দৰ্যবৰ্ধন প্ৰকল্প মুকলিৰ পথত। ছ'চিয়েল মিডিয়া এক্সত এই ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। প্ৰায় সম্পূৰ্ণ হৈ উঠিছে 6 কিলোমিটাৰ দৈৰ্ঘ্যৰ ব্ৰহ্মপুত্ৰ নদীমুখ সৌন্দৰ্যবৰ্ধন এই প্ৰকল্পটো। মহাবাহু ব্ৰহ্মপুত্ৰৰ দক্ষিণ পাৰত নিৰ্মাণ কৰা হৈছে এই প্ৰকল্পটো। খাৰগুলি পাহাৰৰ ৰাজভৱনৰ পৰা নীলাচল পাহাৰৰ কামাখ্যা মন্দিৰলৈ 6 কিলোমিটাৰ দৈৰ্ঘ্যৰ এই ব্ৰহ্মপুত্ৰ নদীমুখ সৌন্দৰ্যবৰ্ধন প্ৰকল্প, য'ত আছে পদপথ, চাইকেল ট্ৰেক আৰু জগিং ট্ৰেক। অহা সপ্তাহত মহানগৰবাসীয়ে পাব আৰু এখন উৰণ সেতু। জয়গুলাইত মুকলি হ'ব ৰুক্মিণী গাঁৱৰ নিৰ্মীয়মান উৰণ সেতুখন। ছ'চিয়েল মিডিয়া এক্সত ঘোষণা কৰিছে মুখ্যমন্ত্ৰীয়ে। ইতিমধ্যে প্ৰায় সম্পূৰ্ণ হৈছে উৰণ সেতুখনৰ নিৰ্মাণ কাৰ্য। আপোনাৰ ঘৰৰ চৌহদৰ মাটিখিনিৰ পৰা আপুনি বছৰি উপাৰ্জন কৰিব পাৰে লাখ লাখ টকা। ঘৰৰ চৌপাশে থকা মাটিত কিছুমান বিশেষ ফলৰ খেতি কৰি আপুনি বছৰি উপাৰ্জন কৰিব পাৰে কেইবা লাখ টকা। যোৰহাটৰ তিতাবৰৰ অৱসৰপ্ৰাপ্ত অধ্যাপক ডক্টৰ বুদ্ধিন্দ্ৰনাথ শইকীয়াই দাঙি ধৰিছে নিদৰ্শন। ডক্টৰ বুদ্ধিন্দ্ৰনাথ শইকীয়াই নৱালী ঢেকিয়াজুলিত বিজ্ঞানসন্মতভাৱে কৰিছে ড্ৰেগন ফলৰ খেতি। কেইবাটাও প্ৰজাতিৰ বগৰী, বিদেশী জামু, এভোকাডোকে ধৰি বহুকেইবিধ ফল-মূলৰ খেতি কৰিছে। অসমৰ জলবায়ুত বিজ্ঞানসন্মত পদ্ধতিৰে খেতি কৰি উৎপাদন কৰিছে মূল্যৱান ফল-মূল। ডক্টৰ বুদ্ধিন্দ্ৰনাথ শইকীয়াই 3 বিঘা মাটিত 3000 জোপা ড্ৰেগন ফলৰ খেতি কৰিছে। বছৰি এজোপা গছৰ পৰা 9 কেজিকে ফল উৎপাদন হয়। প্ৰতি কেজি ড্ৰেগনৰ ফল 250 পৰা 300 টকাত বিক্ৰী কৰিছে তেওঁ। অষ্ট্ৰেলিয়ান বলচুন্দৰী, কাশ্মীৰী আপেল, থাইলেণ্ডৰ গ্ৰীণ প্ৰজাতিৰ আপেলৰো খেতি কৰিছে।
আগবঢ়াইছো গৌতম বৰাৰ এক বিশেষ প্ৰতিবেদন আমাৰ বহুতৰে ঘৰৰ পিছফালে বা ঘৰৰ চৌহদত যিখন বাৰী থাকে সেই বাৰীখনত আমি বিভিন্ন ধৰণৰ ফল-মূল ইত্যাদিৰ খেতি কৰিব পাৰোঁ আমি যোৰহাটৰ তিতাবৰৰ এনে এখন বাৰীত আছোঁ যিখন বাৰীত ইয়াৰ গৰাকীয়ে যিবোৰ খেতি কৰিছে সেই খেতিসমূহ আমি দেখুৱাব বিচাৰিছোঁ যাৰ বজাৰ মূল্য বহুত মই এতিয়া আছোঁ তিতাবৰৰ নন্দনাথ শইকীয়া মহাবিদ্যালয়ৰ পদাৰ্থ বিজ্ঞান বিভাগৰ অৱসৰপ্ৰাপ্ত মুৰব্বী অধ্যাপক ডক্টৰ বুদ্ধিন্দ্ৰনাথ শইকীয়াৰ তেখেতৰ যি ঘৰ আছে তাৰ তেওঁৰ চৌহদৰ যিখন খেতিপথাৰ তাত আছোঁ যিখন বাগিচা তাত আছোঁ আৰু আমি ইয়াত দেখুৱাইছোঁ ইয়াত ৩,০০০ জোপা ড্ৰেগন ফ্ৰুটছৰ খেতি তেখেতে কৰিছে আমি সেই দৃশ্য প্ৰথমে দেখুৱাই ল'ব বিচাৰিছোঁ যে এনে একোটা যেতিয়া ড্ৰেগন ফ্ৰুটছ পুৰত হ'ব পকিব যোৰহাটৰ বজাৰলৈ ইয়াৰ পৰাই প্ৰায় কেইবা কুইণ্টেল ড্ৰেগন ফ্ৰুটছ কেইদিনমান পূৰ্বে যোগান ধৰা হৈছে যোৰহাটৰ চাহিদাই পূৰাব পৰা নাই কিয়নো প্ৰায় ৩-৪ কুইণ্টেল ড্ৰেগন ফ্ৰুটছ ইতিমধ্যে বিক্ৰী কৰা হৈছে ISSৰ সফলতাপূৰ্বক ডকিং ড্ৰেগন কেপচুল বিয়লি 4:45 আন্তঃৰাষ্ট্ৰীয় মহাকাশ কেন্দ্ৰত ডকিং কৰে মহাকাশ যানখনে কিছু সময় পিছতে ISSত ভৰি দিয়া শুভাংশু শুক্লা হ'ব প্ৰথম ভাৰতীয় এক্সিয়ম 4ক আন্তঃৰাষ্ট্ৰীয় মহাকাশ কেন্দ্ৰলৈ আদৰণি জনালে আন মহাকাশচাৰীসকলে মহাকাশৰ পৰাই নমস্কাৰ জনালে শুভাংশু শুক্লাই ড্ৰেগন মহাকাশ যানৰ পৰাই দেশবাসীক জনালে সম্ভাষণ মহাকাশৰ পৰাই নিজৰ অভিজ্ঞতা ব্যক্ত কৰিলে ভাৰতীয় মহাকাশচাৰীগৰাকীয়ে সহ মহাকাশচাৰীৰ সৈতে মহাকাশত উপস্থিত হৈ ৰোমাঞ্চিত হৈ পৰিছে বুলি মন্তব্য কৰিলে শুভাংশু শুক্লাই Dragon has you loud and clear. Dragon on the big loop. We have you loud and clear. And Dragon, we read you the same. Great communications checks there as the teams on the ground continuing to work on those communications between the International Space Station and the ground, as well as the teams here in Mission Control Houston and Dragon, as we are watching live inside of the International Space Station up into the Node 2 Zenith hatchway as NASA astronaut Nicole Ayers continuing with her hatch opening procedures. Docking of Axiom Mission 4 to the orbiting laboratory occurred about an hour and 10 minutes ago at 5:31 a.m. at Central, and since then the crews for both station and inside Dragon have been going through those procedures and making sure everything is as it needs to be, including the proper leak checks and stowage from both perspectives, before continuing on with hatch opening procedures and welcoming remarks. We'll continue to provide updates, and you'll hear calls on the big loop of all four parties, NASA's Mission Control and the International Space Station Flight Control Room, SpaceX in Hawthorne, California, and the teams and the Expedition 73 crew aboard the International Space Station and Axiom Mission 4 aboard the Dragon and Grace Dragon, Houston on the big loop. Stand by for hardline audio config. Dragon copies. আন্তঃৰাষ্ট্ৰীয় মহাকাশ কেন্দ্ৰত সফলতাৰে প্ৰৱেশ কৰা পৃথিৱীৰ পৰা যোৱা মহাকাশচাৰীয়ে ইতিমধ্যে প্ৰৱেশ কৰিছে আন্তঃৰাষ্ট্ৰীয় মহাকাশ কেন্দ্ৰত প্ৰৱেশ কৰা ভাৰতৰ প্ৰথমগৰাকী মহাকাশচাৰীত পৰিণত হৈছে শুভাংশু শুক্লা ইতিমধ্যে আন্তঃৰাষ্ট্ৰীয় মহাকাশ কেন্দ্ৰৰ ভিতৰত এজনকৈ প্ৰৱেশ কৰিছে মহাকাশকাৰীকেইজনে ভাৰতৰ মহাকাশ অভিযানৰ মানৱ ইতিহাসত ৰচনা হৈছে নতুন অভিলেখ
আন্তঃৰাষ্ট্ৰীয় মহাকাশ কেন্দ্ৰত সফলতাৰে প্ৰৱেশ কৰিছে মহাকাশচাৰীসকলে শুভাংশু শুক্লা সহ মহাকাশচাৰীসকলে প্ৰৱেশ কৰিছে আন্তঃৰাষ্ট্ৰীয় মহাকাশ কেন্দ্ৰত প্ৰৱেশ কৰিছে শুভাংশু শুক্লা ভাৰতৰ প্ৰথমগৰাকী মহাকাশচাৰীত পৰিণত হৈছে শুভাংশু শুক্লা ইতিমধ্যে আন্তঃৰাষ্ট্ৰীয় মহাকাশ কেন্দ্ৰৰ ভিতৰত এজন এজনকৈ প্ৰৱেশ কৰিছে মহাকাশচাৰী কেইজনে And that was on their ride to the International Space Station. We'll also check some vent valves as we go. And maybe need a little bit more time. প্ৰথমবাৰলৈ ভাৰতীয় মহাকাশচাৰীয়ে আন্তঃৰাষ্ট্ৰীয় মহাকাশ কেন্দ্ৰত প্ৰৱেশ কৰিছে বিয়লিৰ ভাগত ISSৰ সফলতাপূৰ্বকভাৱে ডকিং কৰিছিল ড্ৰেগন কেপচুলে বিয়লি 4:45 আন্তঃৰাষ্ট্ৰীয় মহাকাশ কেন্দ্ৰত ডকিং কৰে মহাকাশযানখনে আৰু কিছু সময় পিছতে ISSত ইতিমধ্যে ভৰি দিছে শুভাংশু শুক্লা সহ মহাকাশচাৰীসকলে With the arrival of Axiom Mission 4 and the Dragon Grace spacecraft, newly named and given by Peggy Whitson, commander of Axiom Mission 4, shortly after launch yesterday morning, that now brings 5 spacecraft to the International Space Station, 2 Dragon spacecraft. ভাৰতৰ মানৱ মহাকাশ ইতিহাসত ৰচনা হৈছে নতুন অধ্যায় নতুন অভিলেখ গঢ়িছে শুভাংশু শুক্লাই আন্তঃৰাষ্ট্ৰীয় মহাকাশ কেন্দ্ৰত সফলতাৰে প্ৰৱেশ কৰিছে পৃথিৱীৰ পৰা যোৱা 4 মহাকাশচাৰী আন্তঃৰাষ্ট্ৰীয় মহাকাশ কেন্দ্ৰত প্ৰৱেশ কৰা ভাৰতৰ প্ৰথমগৰাকী মহাকাশচাৰীত পৰিণত হৈছে শুভাংশু শুক্লা with 2 Progress vehicles and that Soyuz MS-27 also connected. And once the Axiom Mission 4 crew makes its way aboard station, that'll bring, since 1998, 288 visitors to the orbital outpost. ISSৰ পৰা ইয়া পুনপটীয়া সম্প্ৰচাৰ দেখিবলৈ পোৱা গৈছে ইতিমধ্যে প্ৰৱেশ কৰিছে বিশ্ব অভিলেখ গঢ়িবলৈ সক্ষম হৈছে আন্তঃৰাষ্ট্ৰীয় মহাকাশ কেন্দ্ৰৰ ভিতৰত এজন এজনকৈ প্ৰৱেশ কৰিছে মহাকাশচাৰী কেইজনে এয়া দেখিবলৈ পোৱা গৈছে এয়া দেখুৱাই আছো পুনপটীয়া সম্প্ৰচাৰ মহাকাশ অভিযানৰ মানৱ ইতিহাসত ৰচনা কৰা নতুন অভিলেখ Nicole Ayers, NASA astronaut, has returned to inside the pressurized mating adapter and working on the APAS hatch and hatch opening procedures. As we continue to get great views from inside the International Space Station. Hardline audio configuration complete, and we have resolved the audio issues on C2B2. এই মুহূৰ্তলৈকে দেখিবলৈ পোৱা গৈছে তিনিজন সোমাইছে এজন এজনকে সোমাইছে প্ৰথমবাৰলৈ ভাৰতীয় মহাকাশচাৰীয়ে আন্তঃৰাষ্ট্ৰীয় মহাকাশ কেন্দ্ৰত প্ৰৱেশ কৰিছে সেই দৃশ্য দেখিবলৈ পাইছে নিউজ 18 দৰ্শকসকলে এজন এজনকে সোমাইছে মহাকাশচাৰীসকল ইতিমধ্যে উপস্থিত হৈছে মহাকাশযানৰ ইতিমধ্যে মহাকাশচাৰী যোৱা প্ৰথম অভিলেখ দেখিবলৈ পোৱা গৈছে ইতিমধ্যে ভাৰতীয় মহাকাশচাৰীয়ে আন্তঃৰাষ্ট্ৰীয় মহাকাশ কেন্দ্ৰত প্ৰৱেশ কৰিছে এজন এজনকে সোমাই আছে সেই দৃশ্য প্ৰত্যক্ষ কৰিছে নিউজ 18 দৰ্শকসকলে and that communications line connecting all parties. আন্তঃৰাষ্ট্ৰীয় মহাকাশ কেন্দ্ৰত প্ৰৱেশ কৰা ভাৰতৰ প্ৰথমগৰাকী মহাকাশচাৰীত পৰিণত হৈছে এতিয়া শুভাংশু শুক্লা ইতিমধ্যে আন্তঃৰাষ্ট্ৰীয় মহাকাশ কেন্দ্ৰৰ ভিতৰত এজন এজনকৈ প্ৰৱেশৰ চেষ্টা কৰিছে এজন এজনকৈ প্ৰৱেশ কৰিছে মহাকাশচাৰী কেইগৰাকীয়ে ভাৰতৰ মহাকাশ অভিযানৰ মানৱ ইতিহাসত ৰচনা হৈছে নতুন অভিলেখ প্ৰথমবাৰলৈ ভাৰতীয় মহাকাশচাৰীয়ে আন্তঃৰাষ্ট্ৰীয় মহাকাশ কেন্দ্ৰত প্ৰৱেশ কৰিছে As we continue to work through hatch opening procedures and again targeting approximately 8:35 a.m. Central Time for welcoming remarks as the International Space Station and Expedition 73 crew bring in and welcome aboard Axiom Mission 4. Both the orbiting laboratory and the newly docked SpaceX Dragon spacecraft over the northern Pacific Ocean about to cross into the west coast of North America, right along the U.S.-Canadian border. And also around that time, we will start seeing an orbital daytime period as Dragon and the International Space Station have been orbiting in a nighttime phasing.
fellow astronauts here, and it's good to make mistakes, but it's better to see somebody else do that too. So এক ৰোমাঞ্চকৰ মুহূৰ্ত সকলোকে শিহৰিত কৰি তোলা এক বিশেষ মুহূৰ্ত আন্তঃৰাষ্ট্ৰীয় মহাকাশ কেন্দ্ৰত সফলতাৰে প্ৰৱেশ কৰিছে পৃথিৱীৰ পৰা যোৱা 4 মহাকাশচাৰী এই দৃশ্য নিউজ 18 দৰ্শকসকলে প্ৰত্যক্ষ কৰিছে আইএছএছৰ পৰা লাইভ আইএছএছৰ প্ৰৱেশৰ মুহূৰ্তত 4 মহাকাশচাৰী ইতিমধ্যে দেখিবলৈ পোৱা গৈছে এজনকৈ প্ৰৱেশ কৰিছে আন্তঃৰাষ্ট্ৰীয় মহাকাশ কেন্দ্ৰত প্ৰৱেশ কৰা ভাৰতীয় প্ৰথমগৰাকী মহাকাশচাৰীত পৰিণত হৈছে শুভাংশু শুক্লা after 30 days of quarantine, Currently experiencing a satellite handover period, and we'll continue to bring you the live views from the International Space Station, both inside or exterior. Once communications is established, which should be here in the next few moments. Till then, you can see on this map where exactly we're talking about, where the station and Dragon orbiting over the Pacific Ocean and about to cross over North America and over the northernmost territories of Canada. the journey, and to make this possible, I really want to thank each one of you. Also to family and friends, your support has mattered so much. This is so much because of all of you guys. We showed you joy and grace. This is Swan, a great symbol. It looks really cute, but we have... As we wait for those communications to return, to recap, Axiom Mission 4 has connected with the International Space Station after launching from NASA's Kennedy Space Center yesterday morning at 1:31 a.m. Central Time to connect with the space station at 5:31 a.m. Central this morning. So a little more than a day's transit, and where it would execute a sequence of burns to raise its altitude and close the distance between Dragon Grace and the International Space Station through a phase burn, boost burn, close burn, transfer burn, and then eventually the co-elliptic burn, to make sure that the spacecraft is on the same pathway as the International Space Station and able to make its way up and over top of it to connect to the space-facing port of the Harmony module, the Node 2 Zenith port. As we now get views back inside of the International Space Station, that is the view from the other side. We mentioned the space-facing port that is looking up into where the hatchways will be to allow for the Axiom Mission 4 crew to pass through and be brought aboard the International Space Station. For Peggy Whitson, commander of Axiom Mission 4, her second flight as an Axiom commander after previously serving as commander of Axiom Mission 2. This is her 5th flight and return to the International Space Station, where she continues to build on an impressive career, the most experienced United States astronaut. Entered the mission with 675 days to her credit, and will certainly add to that record-setting total in her time aboard the orbiting laboratory, and bringing up pilot Shubhanshu Shukla of ISRO, Sławosz Uznański-Wiśniewski of Polsa, and Tibor Kapu of Hunor. And for Shukla, Uznański-Wiśniewski, and Kapu, representing India, Poland, and Hungary respectively, for those nations, it'll be their first time coming to the International Space Station. Nicole Ayers, and the last one into the hatch, I believe that was Anne McLean, making her way in as they continue to work through hatch opening procedures. In the middle there, that is Expedition 73 Commander Takuya Onishi of JAXA. And then you just momentarily saw NASA astronaut Johnny Kim float in and out of view as the crew working together to continue these procedures, moving around some equipment, and to allow for the access to the APAS hatch. After successful vestibule pressurization and checks. And that's the operations that
Nicole Ayers is working on right now with Takuya Onishi. বিশ্ববিখ্যাত সফটওয়্যাৰ কোম্পানী SAP সহযোগত অসম ডাউনটাউন বিশ্ববিদ্যালয়ত আৰম্ভ হৈছে কেইবাটাও নতুন পাঠ্যক্ৰম অসম ডাউনটাউন বিশ্ববিদ্যালয়ত আৰম্ভ বিটেক CSE আৰু MBA পাঠ্যক্ৰম অসম ডাউনটাউন বিশ্ববিদ্যালয় আনিছে আশাৰ বতৰা অসম ডাউনটাউন বিশ্ববিদ্যালয়ত আৰম্ভ বিটেক CSE আৰু MBA পাঠ্যক্ৰম SAPৰ সহযোগত বিশ্ববিদ্যালয়খনে আৰম্ভ কৰে এই দুই পাঠ্যক্ৰম জাৰ্মানীত মুখ্য কাৰ্যালয় থকা বিশ্ববিখ্যাত সফটওয়্যাৰ কোম্পানী SAPৰ সৈতে কৌশলগত সহযোগিতাৰে অসম ডাউনটাউন বিশ্ববিদ্যালয় আৰম্ভ কৰিলে এই দুই বিশেষ পাঠ্যক্ৰম উদ্যোগ পদ্ধতিৰ সৈতে বিশ্বব্যাপী সংস্পৰ্শ SAP আৰু ইয়াৰ অংশীদাৰ নেটৱৰ্কৰ সৈতে পেইড ইণ্টাৰ্ণশ্বিপ বিশ্বজুৰি চাকৰি পোৱাত সুবিধা বিশ্বজুৰি ব্যৱহৃত SAPৰ প্ৰযুক্তি আৰু সঁজুলিসমূহৰ প্ৰশিক্ষণ ইত্যাদিৰ সুবিধাৰে এই অংশীদাৰিত্বই ছাত্ৰ-ছাত্ৰীসকলক তেওঁলোকৰ নিজ নিজ ক্ষেত্ৰত হাতে কামে অভিজ্ঞতা লাভ কৰাৰ এক ব্যতিক্ৰমী সুযোগ প্ৰদান কৰাৰ অংগীকাৰ লৈছে শৈক্ষিক শিক্ষণ আৰু উদ্যোগৰ প্ৰয়োজনীয়তাৰ মাজৰ ব্যৱধান দূৰ কৰিবলৈ ডিজাইন কৰা হৈছে এই পদক্ষেপ যাৰ লক্ষ্য হৈছে ছাত্ৰ-ছাত্ৰীসকলক প্ৰথম দিনৰ পৰাই উদ্যোগৰ বাবে সাজু কৰি তোলা নিউজ ডেস্ক ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ নমস্কাৰ